জ্ঞান গুৰুকুললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। ইতিমধ্যে আমি ইকনমিক্সৰ কেইবাটাও ক্লাছ আমাৰ ভিডিঅ' দিয়া হৈছে। আমি মূলতঃ NCERTৰ HS ছেকেণ্ড ইয়াৰৰ যি দুখন কিতাপ, মাইক্ৰ' ইকনমিক্সৰ এখন আৰু মেক্ৰ' ইকনমিক্সৰ এখন, সেই দুখন ফ'ল' কৰি আছো। ইতিমধ্যে আমাৰ নেশ্যনেল ইনকাম আৰু কনজিউমাৰ বিহেভিয়াৰৰ ওপৰত আমাৰ ভিডিঅ' দিয়া হৈ গৈছে, আপোনালোকে চাব পাৰে। তাৰ লগতে আজি আমি আৰম্ভ কৰিম নতুন চেপ্টাৰ এটা, প্ৰডাকশ্যন এণ্ড কষ্ট। চ' এই চেপ্টাৰটোত বেচিকেলি প্ৰডিউচাৰসকলৰ ডিচিশ্যনৰ বিষয়ে, অৰ্থাৎ প্ৰডিউচাৰসকলৰ বিহেভিয়াৰৰ বিষয়ে আমি ইয়াতে আলোচনা কৰিম। যেতিয়া প্ৰডিউচাৰ এজনে বা উৎপাদক এজনে কিবা এটা বস্তু প্ৰডিউচ কৰিবলৈ যায় বা উৎপাদন কৰিবলৈ যায়, তেতিয়া তেওঁলোকে বিভিন্ন ডিচিশ্যন ল'ব লগা হয় যে কিমানখিনি উৎপাদন কৰিব বা কিমানখিনি খৰচ কৰিব বা কিমানখিনি উৎপাদন কৰিলে তেওঁলোকৰ প্ৰফিটটো মেক্সিমাম হ'ব বা হায়েষ্ট হ'ব। এই গোটেইখিনি কথা, তেওঁলোকৰ বিহেভিয়াৰৰ বিষয়ে আমি এই চেপ্টাৰটোত পঢ়িম। সেইসমূহলৈ আগবঢ়াৰ আগতে প্ৰথমে আমি জানি ল'ব লাগিব হোৱাট ইজ আ প্ৰডাকশ্যন ফাংচন। চ' ইয়াতে দিয়া আছে ডেফিনেশ্যনটো, প্ৰডাকশ্যন ফাংচন ইট ইজ দ্য টেকনিকেল ৰিলেশ্যনশ্বিপ বিটুইন ফেক্টৰ্ছ অফ প্ৰডাকশ্যন এণ্ড ফিজিকেল আউটপুট গিভেন দেট দ্য ষ্টেট অফ টেকন'লজি ইজ কনষ্টেণ্ট। দুটা কথাৰ মাজত ৰিলেশ্যনৰ কথা কোৱা হৈছে। এটা হ'ল ফেক্টৰ্ছ অফ প্ৰডাকশ্যন আৰু এটা হ'ল ফিজিকেল আউটপুট। গতিকে দুইটাক আমি বেলেগ বেলেগ কৰি চাম, উদাহৰণৰ সহায়ত চাম। ধৰি ল'লোঁ এটা ফাৰ্নিচাৰ বনোৱা কোম্পানী আছে, ঠিক আছে। এতিয়া ফাৰ্নিচাৰ বনাবলৈ তেওঁলোকক কি কি বস্তু লাগিব? প্ৰথমতে কাঠ লাগিল, বেলেগ বেলেগ কোৱালিটিৰ কাঠ লাগিল। দ্বিতীয়তে লাগিব মানুহ, লেবাৰ হিচাপে লাগিব, মেন পাৱাৰ। তৃতীয়তে তেওঁলোকক হয়তো ফেক্টৰী এটা ছেট আপ কৰিবৰ কাৰণে মাটি লাগিল, অৰ্থাৎ লেণ্ড লাগিল। তাৰ উপৰি কিছুমান মেচিন লাগিল যিবিলাকৰ সহায়ত তেওঁলোকে কাঠ কাটিব পাৰে বা বেলেগ বেলেগ ৰূপ দি তেওঁলোকে বেলেগ বেলেগ ফাৰ্নিচাৰ তৈয়াৰ কৰিব পাৰে। গতিকে এই যিবিলাক বস্তু তেওঁলোকক প্ৰয়োজন হ'ল, অৰ্থাৎ ফাৰ্নিচাৰ বনাবলৈ, অৰ্থাৎ চফা এখন ধৰি ল'লোঁ, চফা এখন বনাবলৈ তেওঁলোকক যি যি বস্তু ফেক্টৰীটোত প্ৰয়োজন হ'ল, মাটিৰ পৰা আৰম্ভ কৰি, লেবাৰৰ পৰা আৰম্ভ কৰি একেবাৰে হাতুৰি বটালিটোলৈকে, এই সকলোখিনিক আমি ক'ম ফেক্টৰ্ছ অফ প্ৰডাকশ্যন বুলি, অৰ্থাৎ যাৰ সহায়ত আমি প্ৰডাকশ্যন প্ৰচেছটো আগবঢ়াই নিওঁ, ঠিক আছে। এতিয়া এই যিখিনি বস্তু ফেক্টৰ্ছ অফ প্ৰডাকশ্যন, এইখিনিৰ সহায়ত আমি প্ৰডিউচ কি কৰিম? ধৰি ল'লোঁ এখন চোফা প্ৰডিউচ কৰিলোঁ বা এখন বিচনা প্ৰডিউচ কৰিলোঁ। এই যে চোফা বা বিচনাখন প্ৰডিউচ কৰিলোঁ, এইখনক কোৱা হ'ব ফিজিকেল আউটপুট বুলি, ঠিক আছে। অৰ্থাৎ প্ৰডাকশ্যন ফাংচনে এইটোৱে বুজায় যে যিখিনি ইনপুট আছে বা ফেক্টৰ্ছ অফ প্ৰডাকশ্যন আছে আৰু যিটো আমি আউটপুট প্ৰডিউচ কৰিম, তাৰ মাজত এটা টেকনিকেল ৰিলেশ্যনশ্বিপ এটা আছে। সেই ৰিলেশ্যনশ্বিপটোকেই আমাৰ প্ৰডাকশ্যন ফাংচনে ডিপিক্ট কৰে বা দেখুৱাই দিয়ে। এইখিনিত এটা কথা মনত ৰাখিব লাগিব যে যেতিয়া আমি প্ৰডাকশ্যন ফাংচনৰ কথা কৈ আছোঁ, তেতিয়া আমি ধৰি ল'ম যে ইকনমিখনত বা দেশখনত ষ্টেট অফ টেকন'লজি কনষ্টেণ্ট। অৰ্থাৎ এনেকুৱা হ'ব নোৱাৰে যে এখন ফাৰ্মে ধৰি ল'লোঁ বহুত হাই লেভেলৰ মেচিন এটা ব্যৱহাৰ কৰি আছে, এখন ফাৰ্মত কিন্তু মেচিনটো একদম ল' লেভেলৰ বা ইনফেৰিয়ৰ বা পুৰণি আউটডেটেড মেচিন ব্যৱহাৰ কৰি আছে। কাৰণ তেতিয়া আমাৰ গোটেই প্ৰচেছটোত কিছুমান খেলি মেলি হৈ যাব। আৰু সেইখিনি কেনেকুৱা হ'ব আমি তলত আমি এতিয়া চাম। প্ৰডাকশ্যন ফাংচনটোক এনেদৰে ফাংচনেল নোটেশ্যন হিচাপে এনেদৰে ডিপিক্ট কৰে, কিউ ইজিকেলছ টু এফ ব্ৰেকেটত এক্স ওৱান কমা এক্স টু। চ' ইয়াতে কিউ হ'ল আউটপুট, ঠিক আছে। কিউ আউটপুট এক্স ওৱান আৰু এক্স টুৱে দুটা বেলেগ বেলেগ ফেক্টৰৰ পৰিমাণ বুজাইছে, আৰু এফ মানে ফাংচনেল ৰিলেশ্যনশ্বিপ এটা, যে আমি যে কৈছিলোঁ টেকনিকেল ৰিলেশ্যনশ্বিপ এটা আছে সেইটো। এতিয়া আমাৰ সুবিধাৰ কাৰণে আমি ধৰি ল'লোঁ যে দুটাই ফেক্টৰ্ছ অফ প্ৰডাকশ্যন আছে, এটা লেণ্ড চৰি এটা লেবাৰ আৰু এটা হ'ল কেপিটেল। লেবাৰৰ পৰিমাণটো আমি এক্স ওৱানেৰে দিনত কৰিম আৰু কেপিটেলৰ পৰিমাণটো আমি এক্স টুৰে দিনত কৰিম। আৰু কি হ'ব আমাৰ আউটপুট, ঠিক আছে। আউটপুট ধৰি ল'লোঁ আমি চোফা প্ৰডিউচ কৰি আছোঁ, যে কিমানখন চোফা প্ৰডিউচ হ'ব সেইটো কিউৱে ডিপেক্ট কৰিব। এতিয়া কেনেকুৱা হ'ব পাৰে? ধৰি ল'লোঁ এনেকুৱা হ'ব পাৰে যে দুজন লেবাৰ ব্যৱহাৰ কৰি আছে আৰু চাৰিটা কেপিটেল ব্যৱহাৰ কৰি আছে, তাৰ ফলত আউটপুট কিমান প্ৰডিউচ হৈছে? 10 ইউনিট, অৰ্থাৎ 10খন চোফা প্ৰডিউচ কৰি আছে, ঠিক আছে। আকৌ এনেকুৱা হ'ব পাৰে যে ক'ৰবাত 4জন লেবাৰ ইউজ কৰি আছে আৰু 3টা কেপিটেল ইউজ কৰি আছে,
তার ফলত 15 খন সোফা প্রডিউস হব এটা ক্যাপিটাল বলি কোৱাৰ লগে আমি সিম্পলিসিটি কাৰণে ধৰি লৈছো যে কিবা এটা মেচিন এটা ওকে সবাই একে ধৰণৰ মেচিন এটা ব্যৱহাৰ কৰি আছে আৰু মানুহ ব্যৱহাৰ কৰি আছে আৰু তাৰ হয়া তেওঁলোকে সোফা প্রডিউস কৰি আছে একদম সিম্পলিসিটি কাৰণে আসল ক্ষেত্ৰত যেতিয়া আমি যাম ৰিয়েলিটিৰ ক্ষেত্ৰত যেতিয়া যাম তেতিয়া অকল দুটা ফেক্টৰৰে তেনেদৰে বস্তু প্রডিউস কৰিব নোৱাৰি আৰু বিভিন্ন বস্তু আহিব ইয়াতে কিন্তু এতিয়া আমি বুজিবৰ সুবিধাৰ কাৰণে আমি আসলতে এনেদৰে ধৰি লৈছো তেনেদৰে যদি আমি সাপোজ 5 জন লেবাৰ আৰু 4টা ক্যাপিটেল ইউজ কৰো বা 4টা মেচিন ইউজ কৰো তেতিয়া আমি কিমান প্রডিউস কৰিব পাৰিছো 20 খন সোফা সো ইয়াতে এটা বস্তু আমি অলপ আগতে যেটো কৈছিলো ষ্টেট অফ টেকনলজিৰ কথা ইয়াতে আমাৰ ষ্টেট অফ টেকনলজিটো কনষ্টেণ্ট হৈ আছে অৰ্থাৎ একে আছে কিয় যদি সেইটো নহয় তেতিয়া কেনেকুৱা প্ৰব্লেম হ'ব পাৰে আমি চাওঁ ধৰি ল'লো এখন ফাৰ্মে 2জন লেবাৰ আৰু 4টা কেপিটেল বা 4টা মেচিন ব্যৱহাৰ কৰি আছে তাৰ ফলত তেওঁলোকে কিমান এদিনত কিমান প্ৰডিউচ কৰিব পাৰিছে 10খন চোফা কিন্তু এতিয়া যদি আমি এনেকুৱা ধৰি লওঁ যে আন এখন ফাৰ্মে 2জন লেবাৰ আৰু 4টা কেপিটেলে ব্যৱহাৰ কৰি আছে কিন্তু তেওঁলোকৰ যিখিনি মেচিন সেইখিনি একদম নতুন একদম হাইফাই মেচিন নতুনকৈ বজাৰত আহিছে কোন বাকী কোনো ফাৰ্মৰ নাই তেওঁলোকৰহে আছে অৰ্থাৎ টেকন'লজিটো তেওঁলোকৰ আপডেটেড অ'কে যেতিয়া তেওঁলোকে আপডেটেড টেকন'লজি ব্যৱহাৰ কৰিব তাৰ লগে লগে চেম এমাউণ্ট অফ লেবাৰ আৰু চেম এমাউণ্ট অফ কেপিটেল লৈও কিন্তু তেওঁলোকে আনতকৈ বেছিকৈ প্ৰডিউচ কৰিব পাৰে অৰ্থাৎ গোটেই প্ৰডাকশ্যন ফাংচনটো এতিয়া অল্টাৰ হৈ যাব মানে এখন ফাৰ্মৰ কাৰণে আমি দেখিছিলোঁ 2জন লেবাৰ আৰু 4টা কেপিটেল এছেট লয় 4টা মেচিন লয় তেওঁলোকে 10খন চোফা বনাইছিল এদিনত কিন্তু আন এখন ফাৰ্মে আকৌ চেম এমাউণ্ট অফ লেবাৰ আৰু কেপিটেল লয় বেছি প্ৰডিউচ কৰি আছে কিয় কাৰণ তেওঁলোকৰ ষ্টেট অফ টেকন'লজিটো বেলেগ অৰ্থাৎ তেওঁলোকে আপগ্ৰেডেড টেকন'লজি ব্যৱহাৰ কৰি আছে গতিকে সেই প্ৰব্লেমটোৰ কাৰণে আমি ধৰি ল'ম যে আমাৰ ষ্টেট অফ টেকন'লজিটো কনষ্টেণ্ট এতিয়া তলত আমাক এখন টেবুল দিয়া হৈছে প্ৰডাকশ্যন ফাংচনৰ আৰু দেখুৱাইছে যে বেলেগ বেলেগ ইউনিট অফ লেবাৰ আৰু বেলেগ বেলেগ ইউনিট অফ কেপিটেল ব্যৱহাৰ কৰাৰ ফলত কেনেকুৱা কেনেকুৱা কিমান কিমান ইউনিট বস্তু প্ৰডিউচ হ'ব পাৰে দুইটাতে যেতিয়া 0-0 হয় অভিয়াছলি 0 ইউনিট প্ৰডিউচ হ'ব যেতিয়া লেবাৰ 1 হয় আৰু কেপিটেল 1 হয় তেতিয়া 1 ইউনিট প্ৰডিউচ কৰে যেতিয়া লেবাৰ 1 হয় কেপিটেল 2 হয় তেতিয়া 3 ইউনিট প্ৰডিউচ কৰে এনেদৰে বেলেগ বেলেগ কম্বিনেশ্যন অফ লেবাৰ এণ্ড কেপিটেলৰ কাৰণে আমি বেলেগ বেলেগ ইউনিট আউটপুট পাম ঠিক আছে অৰ্থাৎ ইয়াৰ পৰা আমি কি বুজিলোঁ যে প্ৰত্যেকটো পাৰ্টিকুলাৰ এমাউণ্ট অফ লেবাৰ এণ্ড কেপিটেলৰ কম্বিনেশ্যনৰ বাবে এটা পাৰ্টিকুলাৰ মেক্সিমাম এমাউণ্ট অফ আউটপুট আছে কাৰণ বেলেগ বেলেগ কম্বিনেশ্যন আমি যদি লৈ চাওঁ আমি দেখিম যে মেক্সিমাম কিমান প্ৰডিউচ হৈছে 6 ইউনিটছ অফ লেবাৰ এণ্ড 6 ইউনিটছ অফ কেপিটেল লোৱাৰ লগে লগে আমি দেখিছোঁ যে মেক্সিমাম কিমান প্ৰডিউচ হৈছে 60 চ' তেনেদৰে এই যে ফাংচনেল ৰিলেশ্যনশ্বিপ এটা আছে ফেক্টৰ্ছ অফ প্ৰডাকশ্যন আৰু আউটপুটৰ মাজত সেই ৰিলেশ্যনশ্বিপটোকে আমি প্ৰডাকশ্যন ফাংচনেৰে আমি বুজাবলৈ চেষ্টা কৰিম বা আমি প্ৰডাকশ্যন ফাংচনেৰে তাক বুজাওঁ ইয়াত প্ৰত্যেকটোৱে এটা এটা প্ৰডাকশ্যন ফাংচন হ'ব 0 ইউনিট অফ লেবাৰ 0 ইউনিট অফ কেপিটেল এটা প্ৰডাকশ্যন ফাংচন 1 ইউনিট অফ লেবাৰ এণ্ড 1 ইউনিট অফ কেপিটেল এটা প্ৰডাকশ্যন ফাংচন হ'ব পাৰে 1 ইউনিট অফ লেবাৰ এণ্ড 5 ইউনিটছ অফ কেপিটেল সেইটো এটা বেলেগ প্ৰডাকশ্যন ফাংচন হ'ব এই গোটেই যিবিলাক কম্বিনেশ্যন পাম X1 আৰু X2 বা লেবাৰ আৰু কেপিটেলৰ যি বেলেগ বেলেগ যে এই কম্বিনেশ্যনবিলাক পাম এই প্ৰত্যেকটোৱে এটা এটা প্ৰডাকশ্যন ফাংচন ডিপিক্ট কৰে অৰ্থাৎ এই প্ৰত্যেকটোৱে এটা এটা ফাংচনেল ৰিলেশ্যনশ্বিপ ডিপিক্ট কৰে বা বুজায় কিহৰ মাজত ফেক্টৰ্ছ অফ প্ৰডাকশ্যন আৰু আউটপুটৰ মাজত আৰু সেই ফাংচনেল ৰিলেশ্যনশ্বিপটোকে আমি কওঁ প্ৰডাকশ্যন ফাংচন বুলি ধন্যবাদ